তো গাওর প্রথম ভাগত এটা 360 ভিউজ চাইল ইয়া 360 ভিউজ আমি করস করব লাগব এনকা स्वागतम जाना आरम्भ कर नतुन एट भिडिओ आरम्भ करते देरिये हो गए राे उठी पे जद गा पा धुई उलो कि ट्यूशन पाती कर एक बारे देरी हो गल तो शेखे उपभोग कर नतुनक भिजिट कर सबसक्राइब कर और लाइक ना आनलैक जिको रियेक्टर सहित संजोग रात खाद्य ब्रेकफास्ट तो या উচ্চতম ন্যায়ালয়ের নির্দেশ অনুসারে শ্রমিকের লব নিব রেল ভাড়া ভাড়াবোৰ আদায় দিব লাগিব রাজ্য সরকারে উচ্চতম ন্যায়ালয়ের অর্ডার বলে কৈছে টাইম এট নিউজ চ্যানেল टेक्निकल गुरुजी इंट्रो सब्सक्राइब कीजिए टेक्निकल गुरुजी चैनल को और बेल आइकन दबाइए लेटेस्ट टेक्नोलॉजी वीडियो सबसे पहले देखने के लिए टेक्निकल गुरुजी टिकटॉक्स बढ़िया खूब भाल इनफॉरमेशन चाय निश्चय अपना टिकटॉक लाइक तैनकवा एप्लीकेशन डेज को यूथ को नुकसान होता है और ये हाँ जी बहुत नुकसान है या 98% लोगों ने वोट किया है मैंने 1,30,559 जने और नहीं बहुत फायदा ही होगा लोगों को 1% दैट मीन्स 2,415 सपोर्ट करनेकवा एप्लीकेशन मैं वोट दी वोट दी एट यार भर मैं आसो ৰাতিপুৱা আজি গাপা ধোৱা কমপ্লিট হৈ গৈছে ৰাতিপুৱা আজি 5:30 উঠিছো তো ৰাতিপুৱাই গাপা ধোৱা কমপ্লিট হৈ গৈছে তো এনেকুৱা হলে বহুত টাইম বাছে আৰু সেইখিনি হলে বহুত ভাল লাগে আৰু নতুনকৈ বহুত ছাবস্ক্রাইবাৰ সংযোগ হৈছে মোৰ চেনেলটো তো সেইসকলক মই চিনাকিটো দিব বিচাৰিছোঁ মোৰ নাম নীতিশ কুমাৰ ৰায় মই হৈছে বঙাইগাঁও জিলাৰ মানিকপুৰ অঞ্চলৰ গাঁওখনৰ নাম জাকুৱাপাৰা আমাৰ অতিকে অঞ্চল ৰেভিনিউ ভিলেজ মানিকপুৰৰ আৰু অতিকে খাস ৰেভিনিউ ভিলেজ আৰু মই यूट्यूब सीरियसलि हलो लास्ट इयर जैसे मैं एम एस सी लास्ट फाइनल एग्जाम दिल मेथमेटिक्स मेजर आज मैं मेथमेटिक्स डिपार्टमेंट एम एस सी एम एस सी इन मेथमेटिक्स बजाली महाविद्यालय भट्टदेव विश्वविद्यालय जी परिचित तो मोर ग्रेजुएशन ताते बी एस सी मेथमेटिक्स ताते तार पिछर आगत जी मोर एच एस आज एच एस साइंस स्ट्रीम मैं करूँ बाट्स एकेडेमी सरभोगर साइंस स्ट्रीम আৰু তাৰ আগতে আমাৰ মানিকপুৰত পঢ়িছিলোঁ মই শংকৰদেৱ কৃষ্ণানন্দ শিশু বিদ্যা নিকেতন শংকৰদেৱৰ ষ্টুডেণ্ট তো প্ৰাৰ্থনা কৰিব জানো ব্যায়াম কৰিব জানো যোগাসন কৰিব জানো তো বহুত মানে বিদ্যা ভাৰতীৰ অন্তৰ্গত বিদ্যালয়ৰ পৰা বহুত ফলদায়ক হৈছে মোৰ জীৱনটোত আৰু বহুত ইনস্পিৰেশ্যন পাইছোঁ বহুত মানুহৰ পৰা তো সেইখিনিয়ে বহুত মোৰ কাৰণে এণ্ড চাই থাকক ভিডিঅ'টো শেষলৈকে তো আপোনালোকে মোৰ লগত সংযোগ হৈ থাকিব বুলি আশা ৰাখিছোঁ আৰু মোৰ ব্লগছ উপভোগ কৰি যাওক মই আগবঢ়াই যাম মোৰ জীৱনৰ ব্লগছ তথা আপোনালোকৰ লগত সংযোগ হৈ থাকিব বিচাৰোঁ আৰু বিভিন্ন ধৰণৰ ভিডিঅ' আগবঢ়াই যাম চাই থাকিব ছাৰ ইজ লাইফ তো হিমন্ত বিশ্ব শৰ্মা ছাৰে অকণমান আগতে মুকলি কৰিলে উত্তৰপুৰৰ প্ৰথমখন কোভিড হস্পিটেল 200খন বিছনা তথা 50খন আই চি ইউ বেডৰ ব্যৱস্থা কৰা হৈছে এই কোভিড হস্পিটেলখনত তো আমাৰ উত্তৰপুৰত আহি গ'ল প্ৰথমখন হস্পিটেল তো গ্ৰেট চেলুট ছাৰ ছাৰে বহুত কষ্ট কৰি আছে তো ছাৰক সকলে সহযোগ কৰক তো এইটোও কৰি আছোঁ ডেইলি ইনষ্টাগ্ৰামত এখন এখন ফটো আপডেট দিছোঁ এইকেইদিনতো পুৰণি ফটো আপডেট দিলোঁ কিন্তু আজি দিছোঁ এখন নতুন ফটো তো বাৰু এইটো মই ফেচবুকতো শ্বেয়াৰ কৰিম টুইটাৰতো শ্বেয়াৰ কৰিম আৰু এখন আমাৰ ফটো আমাৰ মানিকপুৰৰে হয় তো মানিকপুৰ আৰু অলপমান লিখি পেলাই দি আছোঁ ইনষ্টাগ্ৰামত ফ'ল' কৰক ফ্ৰেণ্ডছ ফ'ল' কৰক অসুবিধা তো দেউতা আৰু মোৰ পাল ভাত বনোৱা তথা বিভিন্ন কাম কৰা তো মাইকেইদিন ভিতৰৰ কামবিলাক নকৰে পাকঘৰৰ কামবিলাক নকৰে তো দেউতা আৰু ময়ে কৰিব লাগিব দেউতাক দুপৰীয়া সাজ বনাই আছে অকণমান হেল্প কৰিলোঁ তো ৰাতিৰ সাজ ময়ে বনাব লাগিব চাই থাকিব সকলোৱে এম এছ কে ভাই ৰিভিলিং ইনকাম অফ টপ 5 ব্লগছ ইটোৰ কোনটা নতুন ইটা ইটো ন পুৰণা
দালির চৈনন্দা শুনি নাহিলি আজি বৰষুণে বেয়া কৰি দিলে ভাল আছিলে লাগিছিলে কিন্তু সৰিল সিকেইদিনে সৰি সৰি পচি চুচি তেনেকেই গুচি গ'ল কণীটোৰ বাকলি এৰুৱালোঁ কিবা নিচিনাকৈ ভাল নহ'ল ইমান এইটো সাজিব লাগিব এতিয়া ভাত সাজিম মাৰ কাঁহী মোৰ কাঁহীখনত আলু আছে অলৰেডি ভাতটো টেক্সিত বনোৱা হৈছিল ইয়াতে ইয়াৰ পৰা ল'ব লাগিব দেউতা অকণমান বাহিৰত ওলাই গ'ল কামত তো মা নোৱাৰিলে আৰু অলপ অসুবিধা হয় আৰু দেউতা খাই পেলাই অফিচত গৈছে কিবা কাম আছিল দালি দুটা আমাৰ এইটো আৰু বাকী এই দালিটো থ'ব লাগিব পিছত খাবৰ বাবে এইটো দালি আৰু এইটো এইটোৰে এনেদৰে থাকি থ'ব লাগিব এইবিলাক দাইল পৰিছিল ভাত বনাওঁতে তো এইটো একে সাৰিব লাগে ক্লিন কৰি থওঁ ভোডাফোনৰ পৰা আজি মেছেজ আহিয়ে আছে আৰু কল প্ৰায় দুই তিনি ঘণ্টাৰ মূৰে মূৰে কল আহিয়ে আছে না ভোডাফোন চিমখন পৰ্ট কৰাৰ পিছৰ পৰা কল এনেকৈ আহিছে আৰু মেছেজ আহিছে ভোডাফোন ইজ কণ্টিনিউছলি আপগ্ৰেডিং নেটৱৰ্ক ইন ইয়াৰ এৰিয়া ষ্টে কানেক্টেড উইথ ভোডাফোন আমাৰ অঞ্চলটোত ফ'ৰ জি কানেকশ্যনে দিব পৰা নাই তাৰোপৰি কিবা অলপ বৰষুণ বতাহ বৰষুণ আহিলে এই কানেকশ্যনটো লষ্ট হৈ যায় ছিগনেল লষ্ট ভোডাফোনৰ চিম আৰু আছে ঘৰত যদি ভাল যেন পাওঁ আকৌ পৰ্ট কৰাই ল'ম প্ৰফেচনেল প্লেয়াৰ বৰ্তমান পুৰণি চকৰ পৰা মিস্ত্ৰী লাগি আছে দাদাৰ ঘৰটো বনাই আছে কাঠৰ বজাৰ মঞ্চৰ কিছুদিন পাছত নৃত্য দেখাই আছোঁ বাৰু এখেতে উঠি পেলাই ভালদৰে ভালদৰে মজবুত হওক বৰ্তমান আৰু এইখিনি লগাব বাকী আছে ইয়াতে এইখিনি হোৱাৰ পিছত বঢ়িয়া ফাংচন হ'ব ইয়াতে নৃত্য নৃত্য নৃত্যানুষ্ঠান হ'ব এটা ভাল এনেকৈ খোকচা খেলাইছিলোঁ এনেকৈ খোকচা খুকচি খুকচি খুকচা গুড ইভিনিং ফ্ৰেণ্ডছ অকণমান টোপনিৰ পৰা উঠিলোঁ টোপনি গ'লোঁ আজি বহুত দিনৰ পৰা আজি আবেলি টিউশ্যন নকৰিলোঁ তো টোপনি গ'লোঁ অলপ আৰাম কৰিলোঁ তো এতিয়া গাখীৰটো অকণমান গৰম কৰি থৈ দিওঁ পিছত অকণমান খাব লাগিব তিনিটা গ্ৰুপ আমি ফুৰিব লৈ আহিছোঁ আজি গাঁৱৰ প্ৰথম ভাগত এটা 360 ভিউজ চাই লওক ইয়াত 360 ভিউজ জুপুৰি গ'লখিনি ভাঙাছে ধুমুহাৰ প্ৰভাৱ জুম কৰিব নোৱাৰিবা তো দেখা পাবি কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে ইয়াতে এয়া অকণমান দেৰি হ'ল নহ'লে ছানছেটটো দেখাব পাৰিলোঁ হয় ভালকৈ কি আছিল ৰাতি ভাত পানী খাই দিয়া উল্লোঁ আৰু এতিয়া বাজিলে ন বাজিব হ'ল ৰাতি শ্ৰীকৃষ্ণ চোৱা সময় মা আৰু দেউতাৰ ভাত খোৱা হ'লে এতিয়া শ্ৰীকৃষ্ণ চাম একেলগে তিনিওজনে আৰু জীৱনত সকলোতকৈ ইম্পৰ্টেণ্ট হৈছে মানসিক অৱস্থা মাইণ্ড ছেটআপটো যদি নিজৰ কণ্ট্ৰলত ৰাখিব পাৰে তেনেহ'লে জীৱনত সকলো কামেই কৰিব পাৰিব মানে যিখিনি সামৰ্থ্যৰ ভিতৰত আছে সেইখিনি কাম কৰিব পাৰিব চেষ্টা কৰিব লাগিব আৰু তাৰ আগতে মাইণ্ড ছেটটো ঠিক ৰাখিব লাগিব কোনো এটা কাম কৰাৰ বাবে ডেইলি যদি কিবা এটা কাম কৰিম বুলি ভাবে তো সেই কামটো প্ৰথমতে মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব কামটোৰ বাবে
তারপিছত একশনটো আহিব মাইণ্ড ছেট আপ কৰি লোৱাৰ পিছত। তো মাইণ্ড ছেট আপত গুৰুত্ব দিয়ক সকলোৱে, ষ্ট্ৰং মাইণ্ড ছেট আপ এটা লওক আৰু আগবাঢ়ি যাওক সকলোৱে, তাকেই কামনা কৰোঁ। তো এতিয়া শ্ৰীকৃষ্ণ চাওক। সো ফ্ৰেণ্ডছ, কাইলৈ আকৌ নতুন নতুন কথা বতৰা তথা বিভিন্ন দৃশ্যাৱলীৰ সৈতে আকৌ লৈ আহিম এটা ব্লগছ। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিব বিচাৰিছোঁ। নতুনকৈ ভিজিট কৰা সকলে ছাবস্ক্ৰাইব কৰক আৰু লাইক নাইবা আনলাইক যিকোনো ৰিয়েক্টি সংযোগ হৈ থাকক। তো এইখিনি কৈ ভিডিঅ'টো সামৰিছোঁ। বাই বাই।